মেটা গৈ ছোৱালী তোলে, আৰু এয়া দেখিছে আমি আলি তোলে গৈ আছোঁ পুখুৰীটো, সৰু ইয়াতো সৰু পুখুৰী এটা আছে আৰু সৰুখন বাগান, আমি এতিয়া গৈ আছোঁ, আমি এতিয়া গৈ আছোঁ, এয়া দেখিছে এইটো আমাৰ আলিটো, এয়া দেখিছে আলিটো কেনেকুৱা আছে আপোনালোকে ক'বচোন কমেণ্ট বক্সত, কমেণ্ট কৰি ভাল লাগিছে নে সেইটো ক'ব। এয়া বানপানী আহোঁতে এয়া খান্দি দিছিলে, পথাৰত পানীটো যাব নোৱাৰিছিলে কাৰণে ইয়াত খান্দি দিছিলে এয়া। আৰু সৰু হোৱা দেখিছে চাচি গছ, সেয়া দেখিছে আমাৰ বাৰীত চাচি গছ বহুত আছে। এখন আমাৰ বাগান সৰু হোৱা দেখিছে দেৱেন্দা পাত চিঙি আছে দিছে, এয়া দেৱেন্দা এয়া পাত চিঙি আছে। আমাৰ বাগানখন বহুত ধুনীয়া দেখিবলৈ, পুখুৰীটো ওচৰতে আছে। আৰু এয়া দেখিছে বাগান, আৰু সৰুৱা বাগানখনৰ ওচৰত এয়া গছ এজোপাও আছে, তাতে এলেভেণ্টা পাত চিঙি আছে। এয়া ওচৰতে আছে, এয়া দেৱেণ্ডা, এয়াই হ'ল দেৱেণ্ডা, এয়া দেখিছে। আৰু পুখুৰীটোৰ ওচৰত আছে বাহনীখন, আৰু তাতে ওলাই বাঘ, ইয়াত ওলাই বাঘ, এয়া হোৱা দেখিছে জংঘল, জংঘলৰ মাজত মই এতিয়া আহি আছোঁ, বাঘ ওলাই বাঘ বাঘৰ ওচৰত। আৰু এইটো পুখুৰীটো বাগানৰ ওচৰ পালোহি আমি এতিয়া, মানে পুখুৰীটো ওচৰ বাগানৰ ওচৰত, সেইকাৰণে আমি পুখুৰীটো ওচৰলৈ এতিয়া গৈ আছোঁ, পালোহি পালোহি এতিয়া। সেইফালে ভূটালে যায় ইটা যে বনাই চিনি পাই নাপালে কমেণ্ট কৰি জনাবচোন, ইটা যে বনাই দেখা বুলি কয়। পুখুৰীটোৰ ওচৰত গোটেই বস্তুটো আৰু এয়া হাবি জংঘল পূৰা, ইয়াৰ পৰা ওলাই আহে বা
ভিডিওটা ভালো লাগে লাইক করবে শেয়ার করবে আর ভিডিও সাবস্ক্রাইব করবে।